সমষ্টি বিলাকৰ নেতৃত্ব ৰাজনৈতিক দলৰ অৱস্থা পৰিৱৰ্তন হৈ থাকে আৰু জালুকবাৰী দীঘলীয়া সময় আমাৰ কংগ্ৰেছৰ দখলত আছিল আৰু আমি আশা কৰিছোঁ পুৰণা শিপা বিচাৰি আহিছোঁ আৰু শিপা বিচাৰি পাম বুলি পূৰা বিশ্বাস আছে কাৰ্যসূচী আমি ডক্টৰ ভূপেন হাজৰিকাৰ সমাধি ক্ষেত্ৰত শ্ৰদ্ধাঞ্জলি তাৰপিছত আমি দুখন সত্ৰলৈ যাম আৰু সত্ৰৰ পাছতে আমাৰ শিঙিমাৰীত আমাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং ডাঙৰীয়া মণিপুৰৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি মেঘাচন্দ্ৰ ডাঙৰীয়া আৰু অৰুণাচলৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি প্ৰাক্তন মুখ্যমন্ত্ৰী নবম টুকী ডাঙৰীয়া আজি তিনিগৰাকী অতিথি আৰু আমাৰ ৰাজ্যখনৰ প্ৰতিগৰাকী জ্যেষ্ঠ নেতা আমাৰ ইয়াত যোগদান কৰিব আজিতো মই ভাবিছোঁ ঐতিহাসিক দিন কংগ্ৰেছৰ আজি প্ৰথমবাৰৰ কাৰণে গুৱাহাটীত অধ্যয়নৰত বহু ছাত্ৰ ছাত্ৰীয়ে কৈছে যে জালুকবাৰীত আমি আপোনালোকৰ লগত থাকিম চাওক আমি ভাৰতযুক্তৰ যাত্ৰাৰ বহুকেইটা উদ্দেশ্য আমি ইতিমধ্যে কৈছোঁ মূল কথাটো হৈছে গণতন্ত্ৰ আৰু সংবিধানৰ প্ৰতি যিটো ভাবুকি আহিছে বিৰোধীবিহীন এটা পৰিৱেশ বনাবৰ কাৰণে বিজেপি দলে যিধৰণে ষড়যন্ত্ৰ কৰি আছে ইয়াৰ মূল উদ্দেশ্যটো কি যে বিৰোধী যদি নাথাকে তেওঁলোকে একনায়কত্ববাদী হ'ব বিচাৰিছে স্বেচ্ছাচাৰী হ'ব বিচাৰিছে তেওঁলোকৰ দুৰ্নীতিবিলাক গাপ দিব বিচাৰিছে নিৰ্বাচনৰ সময়ত ভিজন ডকুমেণ্টছৰ দৰে দিয়া প্ৰতিশ্ৰুতিবিলাক তেওঁলোকে বাস্তৱিক কৰাত বিফল হৈছে আৰু সেইবিলাকৰ ক্ষেত্ৰত মাত মাতিবলৈ যাতে কোনো নাথাকে সেই কথা কেতিয়াও হ'ব নোৱাৰে গণতন্ত্ৰৰ প্ৰদত্ত বিৰোধীৰ যি নৈতিক দায়িত্ব বিধানসভাৰ ভিতৰে বাহিৰে সংসদৰ ভিতৰে বাহিৰে কংগ্ৰেছ দলে শক্তিশালীভাৱে পালন কৰি আহিছে আৰু ভৱিষ্যতৰ দিনতো শক্তিশালীভাৱে আপোচবিহীনভাৱে আমি পালন কৰি যাম।